নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ এই 5 মিনিটৰ ভিডিঅ'টোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। ইউক্ৰেইনত দ্বিতীয়জন ভাৰতীয় ছাত্ৰৰ মৃত্যু হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। যুদ্ধ চলি থকা ইউক্ৰেইনত আন এজন ভাৰতীয় ছাত্ৰৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰা গৈছে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত বাতৰি অনুসৰি ইউক্ৰেইনত অধ্যয়নত পঞ্জাৱৰ বৰ্ণালাৰ এজন শিক্ষাৰ্থীৰ ষ্ট্ৰোকৰ ফলত মৃত্যু ঘটিছে। প্ৰাপ্ত তথ্য অনুসৰি যোৱা কিছুদিন ধৰি শিক্ষাৰ্থীগৰাকী চিকিৎসালয়ত ভৰ্তি হৈ আছিল। অৱশ্যে এই মৃত্যু সন্দৰ্ভত বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয়ৰ পৰা এতিয়ালৈকে কোনো আনুষ্ঠানিক নিশ্চিতি পোৱা হোৱা নাই। বাতৰি অনুসৰি 22 বছৰীয়া চন্দন জিন্দাল ইস্কেমিয়াত ষ্ট্ৰোকত ভুগি 2 ফেব্ৰুৱাৰীৰ পৰা চিকিৎসালয়ৰ ICUত ভৰ্তি হৈ আছিল। ইফালে মৃত ছাত্ৰজনৰ পিতৃয়ে ভাৰত চৰকাৰক তেওঁৰ পুত্ৰৰ পাৰ্থিৱ শৰীৰটো নিজ দেশলৈ ঘূৰাই অনাৰ ব্যৱস্থা কৰিবলৈ পত্ৰ লিখিছে। উল্লেখ্য যে চন্দন জিন্দাল ভেনিচিয়া নেশ্যনেল পায়াৰগফ মেমৰিয়েল মেডিকেল ইউনিভাৰ্চিটিত পঢ়ি আছিল ছাত্ৰজন। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে যিমান পাৰি সোনকালে খাৰকিভ ত্যাগ কৰক। আবদ্ধ হৈ থকা ভাৰতীয় নাগৰিকক পৰামৰ্শ দিছে ভাৰত চৰকাৰে। ইউক্ৰেইনৰ পৰিস্থিতি এতিয়া মুঠেও ভাল নহয়। ৰাছিয়াৰ সৈতে দেশখনৰ শান্তি আলোচনা অনুষ্ঠিত হোৱাৰ পিছতো ইউক্ৰেইনত ৰাছিয়াৰ সেনাৰ আক্ৰমণ ক্ৰমক চাৰি বৃদ্ধিহে পাইছে। ৰাছিয়াৰ সেনাই ইউক্ৰেইনৰ ৰাজধানী কিভকে ধৰি দ্বিতীয় বৃহৎ চহৰ খাৰকিভ দখল কৰিবলৈ দিনে নিশাই যুদ্ধ অব্যাহত ৰাখিছে। এনে পৰিস্থিতিত খাৰকিভ চহৰত বাস কৰি থকা ভাৰতীয় লোকসকলৰ নিৰাপত্তাক লৈ উদ্বিগ্ন হৈ পৰিছে ভাৰত চৰকাৰ। খাৰকিভ চহৰত থকা ভাৰতীয় নাগৰিকসকলক সেই যিমান সোনকালে সম্ভৱ চহৰখন ত্যাগ কৰিবলৈ জৰুৰী পৰামৰ্শ আগবঢ়াইছে ভাৰত চৰকাৰে। আজি ইউক্ৰেইনৰ ভাৰতীয় দূতাবাসে জাৰি কৰা পৰামৰ্শত ভাৰতীয় নাগৰিকসকলক তৎক্ষণিকভাৱে খাৰকিভ এৰি যাবলৈ কোৱা হৈছে। ভাৰতীয় দূতাবাসৰ তৰফৰ পৰা এনেদৰে টুইট কৰা হৈছে, নিজৰ সুৰক্ষা আৰু নিৰাপত্তাৰ কথা চিন্তা কৰি ভাৰতীয় নাগৰিকসকলে খাৰকিভ এৰি যাওক। ভাৰতীয় লোকসকলক খাৰকিভৰ পৰা পেচুচিন, বুবাই আৰু বেজলিউ দুফকালৈ যাবলৈ পৰামৰ্শ দিয়া হৈছে। খাৰকিভ ত্যাগ কৰাৰ বাবে ভাৰতীয় দূতাবাসে ভাৰতীয় নাগৰিকসকলক নিৰ্দিষ্ট সময় বান্ধি দিছে। সেই সময় হৈ ইউক্ৰেইনৰ স্থানীয় সময়মতে আজি সন্ধিয়া 6 বজা আৰু ভাৰতীয় সময়মতে নিশা 9:30 বজা। দূতাবাসৰ টুইটতো কোৱা হৈছে, ভাৰতীয় লোকসকলে আজি 18:00 বজাৰ ভিতৰত ইউক্ৰেইনৰ স্থানীয় সময় অনুসৰি উক্ত স্থানসমূহত উপস্থিত হ'ব লাগিব। বন্ধুসকল, ইয়াৰ লগতে 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ৰাছিয়াৰ শক্তি দেখি কম্পিত হৈছে সমগ্ৰ বিশ্ব। এই মুহূৰ্তত ৰাছিয়াই ইউক্ৰেইনলৈ এটা বৃহৎ শক্তিশালী বোমা নিক্ষেপ কৰিছে আৰু চাৰিওপিনে ইউক্ৰেইন ধ্বংসৰ পৰিস্থিতিৰ পিনে গৈ আছে। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ, ইউক্ৰেইনৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলি আছে। ৰাছিয়াই আক্ৰমণ চলাই আছে। ৰাছিয়াৰ বোমাৰ শক্তি দেখি কম্পিত হৈছে সমগ্ৰ বিশ্ব। বিস্ফোৰণৰ পিছতেই কাঠফুলাৰ আকাৰ লৈছে মিছাইলে। পাৰমাণৱিক বোমা বিস্ফোৰণৰ দৰেই নিমিষতে বৃহৎ চাৰখাৰ হৈ পৰিছে ইউক্ৰেইন। ৰাছিয়াই ভেকুৱাম বোমা বিস্ফোৰণ কৰাৰ অভিযোগ ইউক্ৰেইনৰ ওপৰত ভয়ংকৰ আক্ৰমণ কৰিছে ৰাছিয়াই। ৰাছিয়াই এটা শক্তিশালী বোমা নিক্ষেপ কৰিছে ইউক্ৰেইনত। ইয়াৰ লগতে বন্ধুসকল, আজিৰ 4 নম্বৰ খবৰটি হৈছে বৰ্তমানৰ ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কিক হত্যা কৰি ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি পাতিব খুজিছে ভিক্টৰ ইয়ানুকভিচক। পুটিনৰ ঘনিষ্ঠ কোন এই ইয়ানুকভিচ? জেলেনস্কিৰ সলনি ইয়ানুকভিচ হ'ব নেকি ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি? ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি সলনি কৰিব খুজিছে ভ্লাডিমিৰ পুটিনে। বৰ্তমানৰ ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কিৰ ঠাইত ভিক্টৰ ইয়ানুকভিচক ৰাষ্ট্ৰপতি পতাৰ যোজা কৰিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে। ইয়ানুকভিচ আছিল ইউক্ৰেইনৰ প্ৰাক্তন ৰাষ্ট্ৰপতি। 2014 চনত ইউক্ৰেইন বিপ্লৱৰ সময়ত প্ৰাক্তন ৰাষ্ট্ৰপতি ইয়ানুকভিচ পলায়ন কৰিছিল। বৰ্তমান বেলাৰুছত আছে ইয়ানুকভিচ। জেলেনস্কিক হয় হত্যা কৰক, নহয় বিতাৰণ কৰাৰ চিন্তা ৰাছিয়াৰ। মহাপৰাক্ৰমী ৰাছিয়াৰ সৈতে যুঁজ দি বিশ্বজুৰি হিৰোলৈ পৰ্যবেক্ষিত জেলেনস্কি।
2010 চনত ইয়ানুকভিছ ইউক্ৰেইনৰ চতুৰ্থতম ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছে। মেইডেন স্কুৱেৰৰ গণ অভ্যুত্থানৰ পিছত ৰাছিয়ালৈ পলাবলৈ বাধ্য হৈছিল পুটিনৰ অতি ঘনিষ্ঠ হিচাপে পৰিচিত ইয়ানুকভিছ। ইউক্ৰেইনৰ নিৰ্বাচিত চৰকাৰক আঁতৰাই পুতলা চৰকাৰ বহাব খুজিছে ভ্লাডিমিৰ পুটিনে। ইতিমধ্যে বেলাৰুছৰ পৰা ইয়ানুকভিছক আনিবলৈ যুঁজা চলাইছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে। ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি সলনি কৰিব খুজিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে। বন্ধুসকল, ইয়াৰ লগতে 5 নম্বৰ খবৰটি হৈছে নিয়ম নমনা চিটিবাছৰ বিৰুদ্ধে পুনৰ এবাৰ কঠোৰ হৈছে মহানগৰ প্ৰশাসন। এতিয়াৰে পৰা আইন অমান্য কৰি চিটিবাছ চলোৱা আৰু বাছ আস্থান হিচাপে চিহ্নিত নকৰা স্থানত বাছ ৰখালে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব চিটিবাছৰ চালক। আনহাতে এতিয়াৰে পৰা মহানগৰীৰ উৰণীয়া সেতুৰ ওপৰত কোনোপধ্যেই বাছ ৰখাব নোৱাৰিব। এই নিয়ম অমান্য কৰা চিটিবাছৰ বিৰুদ্ধে মহানগৰ প্ৰশাসনে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব বুলি জানিব দিয়ে। উল্লেখ্য যে বিভিন্ন সময়ত উৰণীয়া সেতুৰ ওপৰত চিটিবাছ ৰখোৱাৰ বাবে বহু দুৰ্ঘটনাও সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈ আহিছে। আনহাতে অতি শীঘ্ৰেই মহানগৰীৰ 60টা বাছ আস্থানক চিহ্নিত কৰি স্থায়ী বাছ আস্থান হিচাপে ফলক লগোৱা হ'ব বুলি জনাই চিটিবাছক নাকি লগাবলৈ যান বাহন আৰক্ষী আৰু পৰিবহণ বিভাগক এক প্ৰকাৰ কঠোৰ নিৰ্দেশনা প্ৰদান কৰিছে উপায়ুক্ত পল্লৱ গোপাল ঝাই। ইয়াৰ লগতে বন্ধুসকল, আজিৰ 7 নম্বৰ খবৰটি হৈছে ৰাছিয়াৰ বিৰুদ্ধে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিৰ জো বাইডেনৰ নতুন নিষেধাজ্ঞা। কি বিশেষ ঘোষণা কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে? ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত চলি থকা যুদ্ধৰ মাজতে আমেৰিকা যুক্তৰাষ্ট্ৰই ৰাছিয়াৰ বিৰুদ্ধে বিভিন্ন নিষেধাজ্ঞা আৰোপ কৰা অব্যাহত ৰাখিছে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে সংবাদ মাধ্যমৰ সন্মুখত আমেৰিকা যুক্তৰাষ্ট্ৰই ৰাছিয়াৰ বাবে দেশখনৰ এয়াৰ স্পেচ বন্ধ কৰিব বুলি ঘোষণা কৰে। এয়াৰ স্পেচ বন্ধ কৰি দিয়াৰ ফলত ৰাছিয়াৰ অৰ্থনীতিৰ ওপৰত অধিক প্ৰভাৱ পৰিব। ভ্লাডিমিৰ পুটিনৰ কোনো ধৰণৰ ধাৰণা নাই যে আৰু কি আহিব আছে, বিডেনে এইদৰে মন্তব্য কৰিছে। ইপিনে আমেৰিকা যুক্তৰাষ্ট্ৰ ইয়াৰ সহযোগী দেশসমূহৰ সৈতে মিলি ৰাছিয়াৰ ধনাঢ্য ব্যক্তিসকলৰ বিলাসী অট্টালিকা, প্ৰাইভেট জেটকে আদি কৰি অন্যান্য সকলো সম্পত্তি জব্দ কৰিব বুলিও লগতে কয়। জো বাইডেনে ইউক্ৰেইনলৈ আমেৰিকাই সহায় আগবঢ়াব যদিও ইউক্ৰেইনলৈ আমেৰিকান সৈন্য প্ৰেৰণ নকৰে বুলিও উল্লেখ কৰে। উল্লেখযোগ্য যে ৰাছিয়াই ইউক্ৰেইনৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰাৰ পাছতে আমেৰিকা যুক্তৰাষ্ট্ৰকে ধৰি ইউৰোপীয় দেশসমূহে ৰাছিয়াৰ ওপৰত বিভিন্ন অৰ্থনৈতিক নিষেধাজ্ঞা আৰোপ কৰিছে। ৰাছিয়াই ইউক্ৰেইনৰ বিৰুদ্ধে সম্পূৰ্ণ যুদ্ধ আৰম্ভ কৰিছে যদিও এতিয়ালৈ ইউক্ৰেইন দখল কৰিবলৈ সক্ষম হোৱা নাই।